হয় তিনি বছর পূর্বে লহন্ত আরম্ভ হল একেবারে উদাহরণ আমার উচরতে এইখান দলংরে উচরতে এইখনতকে বেশি দীঘল দলংখনটু বেশি দীঘল দলংখনটুয়ে হয়ে উঠিলে কিন্তু আমার এইখন দলং এতিয়ালৈকে হৈ নুঠিল ইয়ার কারণে আমি যিমান দুর্ভোগ ভুগিবলগীয়া হয়েছে সেই দৃশ্য কেমেরায় কই আছে রাইজক আমি কবলগিয়াই নাই তথাপি আমি কইছো যে এইখন দলংর যুগেরে প্রায় 2000 মানুষ 15খনমান গাঁৱৰ মানুহে আপডাউন করে ডেইলি আর সেই ডেইলি আপডাউন করা মানুষখিনিয়ে আজি অহা যোৱা কৰিবৰ কাৰণে সুবিধাটো পোৱা নাই যার কারণে তেওঁলোকৰ ঘৰুৱা হবেও কিছু প্রভাব পৰি মানে পৰার পৰিলক্ষিত হয় তেওঁলোক দিন হাজিৰা কৰি খোৱা মানুহ খেতিয়ক মানুহ বহুত চাকৰিয়াল মানুহ ইয়াতে নাই তেওঁলোকে যদি এইখন পাৰ হওঁতে যদি 2 ঘণ্টা বা 3 ঘণ্টা পাৰ কৰিবলগীয়া হয় তেওঁলোকে কাম কৰিব কেতিয়া লগতে শিক্ষা অনুষ্ঠানখিনি আমার ইটো পাৰে আছে দক্ষিণ পাৰে আৰু উত্তৰ পাৰৰ পৰা বেছি সংখ্যক মানুহে এই মানে বিদ্যালয়খনত পঢ়ে অর্থাৎ ঝাড়গড় মেইন চকটো হৈছে বাণিজ্যিকভাৱে শৈক্ষিকভাৱে এটা কেন্দ্রস্থল এই অঞ্চলৰ আৰু এই কেন্দ্রস্থলত অহাৰ মেইন পথটোৱে আমাৰ মানে দুৰঅৱস্থা ইয়াৰ মানুহে অহা যোৱা কৰিব নোৱাৰে লাওচাঙেৰে মানে আপ ডাউন কৰি থাকে ইতিমধ্যে কৈছে বিগত সময়ছোৱাত মানুহে এটা নহয় দুটা নহয় বহুকেইটা হিসাব কৰিব নোৱাৰা ধৰণৰ দুৰ্ঘটনা ইয়াতে হৈ গৈছে আৰু সন্ধিয়া হলিটো কবলগীয়াই নাই আমাৰ ইয়াতে লাইনৰো ইমান ব্যৱস্থা নাই ষ্ট্ৰীট লাইটো নাই সন্ধিয়া অৱস্থাত মানুহ নাহিলেও নহয় এইখন দলঙেৰে অহা যোৱা কৰে বহুতে পৰে কিবা হয় বহুত কিবা হৈ গৈছে আমাৰ কবলগীয়া নাই ইতিমধ্যে তেওঁলোকে এখন চাপ দলং দিবলগীয়া আছিল ফুটব্ৰিজ নিচিনাকে বাঁহৰে হওক বা সাধাৰণ কাঠৰে হওক সেইখনৰো আমাৰ ব্যৱস্থা নাই আনকি তেওঁলোকে ইয়াতে আহি চোৱা মেলা কৰি কিবা অসুবিধা হৈছে নেকি এইখিনি খবৰ লওঁতাও মানুহ নাই আচলতে তেওঁলোকৰ ফালৰ পৰা গতিকে আমি আজি অনুৰোধ জনাম আপোনালোকৰ চেনেলৰ যোগেৰে যাতে অতি শীঘ্ৰে বিভাগীয়ভাৱে তেওঁলোকক প্ৰেছাৰাইজ কৰি দলংখনটোৰ বাকী থকা কামখিনি সম্পূৰ্ণ কৰি দিয়ে আৰু কাম বহুত বেছিও নাই 30% চাগে কাম হ'ব এইখিনি এইখিনি অতি সহজত কৰি দিব পাৰিব যদিহে ঠিকাদাৰজনৰ সৎ মনোভাৱ আছে তেওঁ যদি মানুহৰ প্ৰতি দয়াশীলতা আছে অতি সোনকালে কৰি দিব পৰা ব্যৱস্থা আছে আৰু সেইখিনিকে কৰি দিয়াৰ কাৰণে আমি অনুৰোধ জনাইছোঁ আৰু